Hi friends, kine ko bhalne? Aakha kora apna ko bhale hese. Dhiraj, Dhiraj Assam le aakhoye bas swagatam janaisu. Video to aram bhokar agote apna katai ke ta onro janaisu. Jodi mo channel to apna ko subscribe kora nai, then hale please subscribe kori dibo, alagote bell icon to dabai dibo. Jate mor ko notification miss na kore. Moi bottoman stadium or video tasu, aru amar yat badminton tournament hobole goi ase. Okoman pisote badminton tournament hobo. Apna loke jane mo fojot sakori koru. Fojot mane paramilitary SSB chakori koru gotike ki hoy fojot sokolo dhoronor games badminton hok cricket hok volleyball football sob game e thake gotike bosor ebar koi en dhoroner tournament hoy ar tournament hoy bisot iar pura basoni hoy phal phal ji hokole khelibo bisare te lokok basoni kora jay notuba jay phal khele already khorot kheli ahe te lokok basoni kori camp dia jay camp dikine te lokok prokhikhon dia jay prokhikhon di agoloi ke te lokok jabo pare jodi sports hot te lokok interest thake gotike interesting kotha etue je bahut lora soli eneko ase je hokole khorot kono dhoronor khel khela nai kintu te lokor bahut protibha ase তেওলোকে নিজো নেজানে যে ইমান প্রতিভা আছে তেনে কোয়া লড়া সোয়ালি যেতিয়া ফৌজত আহে যেতিয়া গেম খেলিব বিচাৰে হে হকল লড়া সোয়ালিয়ে গেমছত আকো নতুন কই ক্যারিয়ার আরম্ভ করিব পারে এনে কো বহুত উদাহরণ আছে জেনে ধৰা মিলখা সিং অবিনাশ চাউলা জোয়াবার অলিম্পিক খেলিছে মিলখা সিং এন ধৰা অলিম্পিক খেলিছিল আগতে ঠিক এনে ধৰণৰ বহুত ডাঙৰ ডাঙৰ এথলেট যেটো অলিম্পিক লেভেলৰ এথলেট যিসকলে ঘৰত খেল খেলা নাই কিন্তু ফৌজত অহাৰ পিছত খেল খেলি এটা নিজৰ কেৰিয়াৰ বনাব পাৰে নিজে কেৰিয়াৰটো আগলৈকে লৈ যাব পাৰে ঠিক এনেধৰণে আপোনালোকৰ মাজতো বহুত এনেকুৱা হয়তো প্ৰতিভা থাকিব পাৰে যে আপোনালোকে খেল ভাল পায় নতুবা খেলে কিন্তু কিছুমান অসুবিধাৰ বাবে আপোনালোকে খেলটো খেলিব পৰা নাই হয়তো আপোনালোকৰ কিছুমান টকা পইচাৰ অভাৱ হ'ব পাৰে নতুবা ঘৰৰ অসুবিধাৰ বাবে আপোনালোকে খেলিব পৰা নাই কিন্তু যদি আপোনালোকে ফৌজত আহে ফৌজত অহাৰ পিছতো সেই আপোনাৰ সপোনটো এটাটো প্ৰথম সপোনটো আপোনালোকৰ এনেকুৱা যে আপোনালোকে ফৌজত অহাৰ পিছত আপোনাৰ যিটো নিজৰ মেইন আচল সপোন সেই সপোনটো পূৰা কৰিব পাৰে যদি আপোনালোকে খেলিব বিচাৰে তেনেহ'লে গতিকে ইমানখিনি ফেচিলিটি ফৌজত থাকে প্ৰত্যেকটো দিশতে যিসকলে কালচাৰেল যিহেতু গান গাব বিচাৰে তেওঁলোকে গান গাব পাৰে মিউজিক যিসকলে ভাল পায় নতুবা যিসকলে খেল ভাল পায় তেওঁলোকে খেলিব পাৰে সকলো ধৰণৰ সুবিধা ফৌজত থাকে মাত্ৰ ইণ্টাৰেষ্ট থাকিব লাগে নিজৰ ইণ্টাৰেষ্ট থাকিব লাগে তেতিয়াহ'লে আগবাঢ়ি যাব পাৰি গতিকে যিসকলৰ ইণ্টাৰেষ্ট থাকে তেওঁলোকে ফৌজত এনেধৰণে আগবাঢ়ি যাব পাৰে মই নিজৰ কথাটোৱে কওঁ মই খেলত যথেষ্ট ইণ্টাৰেষ্ট আছিল আগতে গতিকে ফৌজত অহাৰ পিছতো মই বিভিন্ন ধৰণৰ খেল খেলিছোঁ আৰু যিখিনি মোৰ এক্সপিৰিয়েঞ্চ ফৌজত অহাৰ পিছত মই সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ সদায় যিখিনি খেলৰ এক্সপিৰিয়েঞ্চ মই যিখিনি শিকিছোঁ ইয়াত আহি সেইখিনি আপোনালোকক শ্বেয়াৰ কৰোঁ আৰু তাৰ ফলত আপোনালোকৰ যথেষ্টখিনি হয়তো লাভান্বিত হৈছে যিসকল ল'ৰা ছোৱালীয়ে মোক ফ'ল' কৰি আছে যিসকলে মোৰ চেনেলটো ফ'ল' কৰে তেওঁলোকে ৰানিঙৰ ক্ষেত্ৰত নতুবা লং জাম্পৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্টখিনি লাভৱান হৈছে নতুবা বহুতৰে মোৰ যিসকলে ফ'ল' কৰি আছে বহুতৰ ফ'ল'ৱাৰ মোৰ ইতিমধ্যে চাকৰিও হৈছে গতিকে আপোনালোকে যদি গতিকে আপোনালোকে যদি ইমানখিনি সুবিধা ইমানখিনি ফেচিলিটি পাব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমতে ফৌজত জইন কৰিব লাগিব আৰু ফৌজত জইন কৰিবলৈ হ'লে আপোনালোকে নিশ্চয় জানেইয়ে যে আপোনালোকে যথেষ্ট পৰিশ্ৰম কৰিব লাগিব আপোনালোকৰ ফিজিকেল ভাল হ'ব লাগিব আপোনালোকৰ ৰুটিন ভাল হ'ব লাগিব আপোনালোকে মেডিকেলত ভালকৈ পাছ কৰিব লাগিব গতিকে এটা বস্তু নহয় তিনিটা বস্তুতে আজিৰ সময়ত ৱৰ্ক কৰিব লাগিব কাৰণ এটা বস্তুত যদি আপোনালোকে খালি ফিজিকেলত গুৰুত্ব দিয়ে তেনেহ'লে আপোনালোকে চাকৰি নহ'ব কাৰণ ৰুটিনতো সমানে আপোনালোকে কষ্ট কৰিব লাগিব সমানে মনোযোগ দিব লাগিব তাৰোপৰি আপোনালোকে মেডিকেলৰ কথা কিন্তু আপোনালোকে গুৰুত্ব দিব লাগিব গতিকে আপোনালোকে এই প্ৰেক্টিছখিনি একেবাৰে নিয়মীয়া হ'ব লাগিব আজি কৰিছোঁ কালি কৰা নাই ঠিক এনেকুৱা নহয় আপোনালোকে কণ্টিনিউ যেতিয়ালৈকে আপোনালোকৰ বয়স থাকে তেতিয়ালৈকে আপোনালোকে কণ্টিনিউ এই প্ৰেক্টিছসমূহ ৰাখিব লাগিব তেতিয়াহ'লে আপোনালোকে সফল হ'ব পাৰিব কাৰণ বৰ্তমান সময়ত আপোনালোকে নিশ্চয় জানে যথেষ্ট কম্পিটিশ্যনৰ যুগ গতিকে আপোনালোকে এই কম্পিটিশ্যনত যদি উত্তীৰ্ণ হ'ব খোজে তেনেহ'লে আপোনালোকে কষ্ট কৰিব লাগিব সাধনা কৰিব লাগিব তেতিয়াহে আপোনালোকে এটা ভাল ফল লাভ কৰিব পাৰিব ফৌজত আহিব পাৰিব অসম পুলিচত যাব পাৰিব মই ফৌজত বুলি এইকাৰণে কৈছোঁ অসম পুলিচত এই গোটেইখিনি একেই আপোনালোকে অসম পুলিচত যদি চাবলৈ যায় তেনেহ'লে আপোনালোকে ফুটবল টীম আছে আপোনালোকৰ ভলীবল টীম আছে আপোনালোকে নিশ্চয় জানেই তাৰোপৰি এথলেটিক্সৰ টীম আছে
ব্যাডমিণ্টন সকলো ধৰণৰ খেল অসম পুলিচতো আছে আপোনাৰ অসম পুলিচত গ'লেও এইখিনি সুবিধা আপোনালোকে লাভ কৰিব পাৰিব গতিকে আপোনালোকে প্ৰথমতে ইয়াৰ বাবে কি কৰিব লাগে ফৌজত নতুবা পুলিচত জইন কৰিব লাগিব আৰু পুলিচত জইন কৰিবলৈ হ'লে আপোনালোকে কষ্ট কৰিব লাগিব সাধনা কৰিব লাগিব কণ্টিনিউ ৰাখিব লাগিব এই সাধনাখিনি তেতিয়ালৈকে আপোনালোকে ভৰ্তি হ'ব নোৱাৰে গতিকে আজিৰ ভিডিঅ'টোত এইখিনি আছিল সৰু ভিডিঅ' আছিল আপোনালোকৰ এটা সৰু মটিভেশ্যন আপোনালোকক দিব বিচাৰিছোঁ যে ফৌজত আহিলেও আপোনালোকে আপোনালোকৰ মনৰ কামনাখিনি যদি কিছুমানে কালচাৰেল ভাল পায় তেওঁলোকে সংগীতত যাব পাৰে নতুবা আপোনালোকে যদি খেল ভাল পায় খেলত যাব পাৰে নতুবা বিভিন্ন ধৰণৰ আপোনালোকৰ ইয়াত সুবিধা থাকে সেই সুবিধা অনুযায়ী নিজৰ লক্ষ্যখিনি আপোনালোকে পুনৰ আকৌ এবাৰ আপোনালোকে জাগ্ৰত কৰি কিনে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে গতিকে আজিৰ ভিডিঅ'খিনি এইখিনি আছিল আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব শেষত সকলোৰে মংগল কামনা কৰিছোঁ জয় অসম ধন্যবাদ।